চৰণীতি নতুন ফিনেলে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে আৰু আজি মই খুব সুখী হৈছোঁ এই কাৰণে যে মোৰ আপোনালোকৰ ইমান মৰম আৰু ইমান আশীৰ্বাদৰ কাৰণে আজি মই 10,000 ছাবস্ক্রাইবাৰ কমপ্লিট কৰিবলৈ গৈ আছোঁ। অলপ পিছত হয়তো হৈ যাব সেইখিনি, আৰু 20টামান লাগে, সোনকালে জলদি জলদি কৰি দিয়ক। আৰু ইমান মৰম দিছে তাৰ বাবে বহুত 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 বেছি থেংক ইউ। দেখিছে মই পূৰা সাজি কাচি আছোঁ, 10,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'বলৈ গৈ আছে, আৰু সেইটো ফূৰ্তিতে লগতে মই সাজি কাচি ওলাইছোঁ এখন বিয়া খাবলৈ। মিষ্টাৰ অফিচৰ পৰা আহিছে আৰু যাওঁ এখন বিয়া খাবলৈ নগাঁওতে পুৰণি গুদামৰ ফালে। আৰু বিয়াখন দেখুৱাব পৰা নাই, নাজানো, মিষ্টাৰৰ বন্ধুৰ বিয়া, গতিকে চাই থাকক ভিডিঅ'টো মই কি কি দেখাওঁ। আৰু খুব এক্সাইটেড হৈ আছোঁ, 10,000 ছাবস্ক্রাইবাৰ কমপ্লিট হবলৈ গৈ আছে। বেলেগৰ কাৰণে হয়তো এটা সৰু কথা হ'ব পাৰে, কিন্তু মোৰ কাৰণে বহুত বেছি ডাঙৰ কথা, আমাৰ কাৰণে বহুত বেছি ডাঙৰ কথা। গতিকে আশা কৰোঁ আগলৈ এনেকৈ মৰম দি যাব, আৰু বহুত বেছি ইমান আশীৰ্বাদ দিছে, বহুত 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 বেছি থেংক ইউ সকলোকে। আকৌ এবাৰ জলদি জলদি কৰি দিয়ক 10,000, চাই থাকক। আমি ৰেডি। মই পিছে চুৱেটাৰ নাই লোৱা, স্কাৰ্ফ লৈছোঁ। কিবা কোৱা আকৌ, বন্ধুৰ বিয়া খাবলৈ যাবা? অফিচৰ পৰা আহিছে, কলিগৰ বিয়া হয়, তালৈ গৈ আছোঁ এতিয়া। তোমাৰ কেনেকুৱা লাগিছে? মোৰ 10,000 হ'বলৈ গৈ আছে, কেনেকুৱা লাগিছে তোমাৰ? ভালেই লাগিব ন, কিবা লাগিব, ভালেই লাগিব ন। মানে বহুত টায়াৰ্ড হৈ আছে, অফিচৰ পৰা আহিছে, গতিকে একদম মানে ওলাবলৈ অকণমান লাষ্ট কৰি আছে, সেইকাৰণে মই টানি টানি উলিয়াইছোঁ, তথাপিও কৈছে যে থেংক ইউ। এয়া আমি বিয়াত যাবৰ কাৰণে দোকান এখনত সোমালোঁ, বিয়াৰ গিফ্ট কিনিবৰ কাৰণে। এফালে গিফ্ট পেকিং কৰি আছে, এফালে মই অকণমান ভিডিঅ' ক্লিপ কৰি ৰাখিলোঁ, এফালে মিষ্টাৰ ফোনত বিজি। এখেতে বোলে মোৰ ভিডিঅ' চাই, কেনেকুৱা লাগে কৈ দিয়ক। ভাল লাগিছে, বহুত ভাল লাগিছে। ভিডিঅ' চাই দোকানত আহি গম পালোঁ, মোৰ ভিডিঅ' চাই, আমাৰ ভিডিঅ' চাই। এভৰিৱান, আমি খুৰাটা ঘৰলৈ আহিলোঁ, খুৰাটা ঘৰলৈ আহিলোঁ, খুৰীহঁতো যাব আমাৰ লগত, এজনী ডাঙৰ ননদজনী। টিকলিজনী, টিকলি দৌৰি দৌৰি আছে, দৌৰি দৌৰি আছো। হাই কোৱা, হাই কোৱা, হাই কোৱা। এয়া একেলগে গাড়ীত গোটেইবোৰ যাত্ৰা কৰি আছোঁ, লগতে মোৰ মনত এনেকুৱা লাগি আছে কেতিয়া হ'ব কেতিয়া হ'ব, কিন্তু তেতিয়ালৈ অলৰেডি 10,000 কমপ্লিট হৈ গৈছে। বিয়াঘৰ পোৱালৈকে মই খুব বেছি মানে ফূৰ্তিতে কি কৰিছোঁ ক'ব পৰা নাই। বিয়াঘৰ পাই গ'লোঁ আৰু আমি দুটাই আলোচনা কৰি আছিলোঁ কি কৰিম কি কৰিম, লগতে বহুত বেছি ফূৰ্তিও লাগি আছিলে। মিঠাই খাবলৈ সোমাইছো ৰাস্তাতে এখন বাইপাছ বুলি, চোৱা আকৌ কমপ্লিট হৈ গ'ল, বহুত বেছি হেপ্পি। আৰু সকলোকে আকৌ এবাৰ থেংক ইউ। এতিয়া মিঠাই খাম, খুৰাহঁত খুৰীহঁত সকলোকে, সৰুকৈ এটা ৰাতি, এতিয়া যিহেতুকে ৰাতি হ'ল দোকান পাবলৈ নাই, পাৰ্টি এটা দিম, মিঠাই পাৰ্টি। অভিয়াছলি তুমিয়ে দিবা, মিঠাই পাৰ্টি, মিঠাই। আৰে আৰে আৰে, এইফালে কেমেৰা কৰি আছে, থেংক ইউ। মিঠাই খুৱাইছোঁ যে চবকে আজি, থেংক ইউ। আৰু সকলোকে বহুত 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 বেছি থেংক ইউ। ভালকৈ কেতিয়া ভালকৈ এটা হ'ব বুলি কোৱা আকৌ, ভালকৈ এটা কিবা এটা হ'ব, কিন্তু আজি মানে সময় নাই, এতিয়া বিয়া খাই আহিছোঁ, আহি থাকোঁতেই মানে আহি থাকোঁতে নহয় যাওঁতে, মইতো আগতে প্লেনিং আছিলে মোৰ, মই তোমাৰ এইটো মোৰ ভিডিঅ' দেখা পাবা, তোমাক মই কোৱা নাছিলোঁ, কিবা এটা স্পেচিয়েল কিবা এটা কৰিম, স্পেচিয়েল কিবা এটা কৰিব, কিন্তু মানে ভাল লাগিছে যাওঁতেই, মানে কিন্তু ঘৰৰ স্পেচ পৰা ওলাওঁতে একচুৱেলি 10K হোৱা নাছিলে, কিন্তু এতিয়া হৈ গ'ল, বহুত বেছি হেপ্পি। আৰু বহুত বহুত থেংক ইউ আপোনালোকক, আৰু ভিডিঅ'টো চাই থাকক। 700 হ'ল, দাদাৰো হ'ল, এওঁৰো হ'ল, ভিডিঅ'টো চাই থাকক। আৰু মা দেউতাহঁত মোৰ লগত থাকিলে বেছি ভাল লাগিলে হয়, আহিব চাই থাকিব।
ব্যাসে খাই আহি থাকোঁতে ৰাস্তাত এনেকুৱা ডাঙৰ বৰষুণ আৰু আমি কেইটা অকলে অকলে ৰাস্তাত খুব বেছি ভয় লাগিছে ইমান ডাঙৰ বৰষুণ আৰু ৰাতি ইমান দেৰি হৈছে 11টা বাজিছে আৰু ভিডিঅ' কৰা নহ'লে মোৰ নেক্সট আৰু নেক্সট দিনাখন কি কি কৰিলোঁ চাই থাকক ভিডিঅ'টো ৰিচিপ্টখন দেখি হয়তো বুজি পাইছেই 10K চেলিব্ৰেশ্যনৰ কাৰণে কি কৰিব গৈছোঁ আৰু এয়া মিষ্টাৰে দোকানত কিবা কিবি কিনিছে আৰু আমি দুটা ওলাই আহিলোঁ নেক্সট দিনাখন আমি বজাৰ কৰি ফুৰিছোঁ আপোনালোকে দেখিলে ৰিচিপ্টখন কিহৰ 10K চেলিব্ৰেশ্যনৰ কাৰণে আমি কিবা এটা কৰিম বুলি ভাবি আছোঁ কিন্তু সেইটো ব্লগ বহুদিন পিছত পাব কিন্তু আমি বজাৰ কৰাখিনি অকণমান অকণমান দেখুৱাই দিছোঁ আপোনালোকক আমি এতিয়া ষ্টেচনত আছোঁ কামপুৰ ষ্টেচন লগতে বজাৰ লগতে ষ্টেচন গতিকে এফালে বজাৰ চিকেন লৈছোঁ আমি অকণমান এফালে ফুৰিব আহিছোঁ ষ্টেচনখন এইখন আমাৰ ষ্টেচন কামপুৰ ষ্টেচন আপোনালোকে নেক্সট ভিডিঅ'ত দেখা পাব এয়া কিহৰ কাৰণে পেণ্ডেল দি আছে প্ৰিপেয়াৰ কৰি আছে এইবোৰ প্ৰিপেৰেশ্যন চলি আছে লগতে চেলিব্ৰেশ্যনটো এটা হ'বই লাগিব গতিকে ভিডিঅ'টো চাই থাকিব কণ্টিনিউ কৰি থাকিব কণ্টিনিউ কৰিলে গম পাব আৰু আজিৰ ভিডিঅ'টো এইটোৱে আছিল যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নহ'লে আজিলৈ বাই বাই